মহাবাহু ব্ৰহ্মপুত্ৰ হলব ৰোড দিছে পূজাৰ বতৰ কিনো কৰিব অকণ সময় পাইছিলে এফালে ওলাই আহিলোঁ আজি সৰুতে শুনিছিলোঁ যে শুৱনি আমাৰ গাঁওখনতি শুৱনি গছেৰে ভৰা চ' বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ আছামিজ বেকপেকাৰত ৰাজলোচন বৰুৱাই পূজাৰ বতৰ সবফালে হ'লেও কৰোণা প্লাছ বৰষুণ অকণমান আজি ওলাই আহিছিলোঁ একচুৱেলি ঘৰলৈ আহিছিলোঁ এইটো হৈছে আমাৰ চেপন আমি চেপনলৈ যোৱা যিটো চফ্ৰাই চেপনৰ যিটো ৰাস্তা সেই ৰাস্তাটো গৈ আছোঁ মই একচুৱেলি ডিব্ৰুগড়ৰ ফালে অকণমান যাম যিমান পাৰোঁ ৰাস্তাত কি কি হয় দেখুৱাবলৈ চেষ্টা কৰিম বিশেষ তেনেকুৱা একো নাই বতৰ সবফালে ভাল আৰু এইফালে ধান ওলাইছে চাব পাৰে যথেষ্ট ধুনীয়া এই ৰাস্তাটো একচুৱেলি কনষ্ট্ৰাকশ্যন বেছি দিন হোৱা নাই দুবছৰ এক ডেৰ বছৰমান হৈছে বহুত ভাল হ'ল এতিয়া আমাৰ কাৰণে সুবিধা হৈছে যথেষ্ট আৰু এই ৰুটটোৱেদি আমি চেপন হৈ আপোনাৰ হাইৱেত কানেক্ট কৰা হয় মানে আমি ডিব্ৰুগড়লৈ যাব কাৰণে মোৰ আছোঁ লগৰবিলাক গোটেইবিলাক ব্যস্ত নিজৰ নিজৰ কামত মানে মই ভাবিলোঁ নিজেই অকণ ওলাই যাওঁ আৰু আপোনালোকক দেখাওঁ যদি পাৰোঁ পূজাৰ বতৰ কি কি হৈছে কি নাই সেইবুলি আৰু ব'লক অলপ দূৰ গৈ থাকোঁ বাকী দেখুৱাই গৈ থাকিম এইখন পথাৰ দেখিছে এইখন শিপাৰ পথাৰ বুলি কয় ৰিয়েল নেমটো মই নাজানো ইয়াত চাব পাৰে চেপন এইটো চাইডে যায় লাকুৱা এইটো চাইডে যায় অলমষ্ট 15 কিলোমিটাৰ হয় এইখন হ'ল কি এই পথাৰখন আমাৰ লগত জড়িত যিহেতু আমাৰ মানে মাৰ ফালৰ মোৰ নিচাদেউহঁত তেওঁলোকৰ ইয়াত যথেষ্ট মাটি আছে মাহঁতৰ মানে পুৰণা ঘৰৰ আৰু ইয়াত খেতি বাতি কৰে আগতো আৰু এইডোখৰ হ'ল আপোনাৰ এইডোখৰ কয় আমাৰ খনা তিনিআলি বুলি ক'লে আৰু এইখিনি আপুনি চাব পাৰে যথেষ্ট ধুনীয়া এইবিলাক নতুন নতুন কিবাকিবি প্ৰজেক্ট আহি আছে গভৰ্ণমেণ্টৰ আৰু এইবিলাকৰ হিচাপত আৰু এইটো চাই ৰাস্তাটো যিহেতু যথেষ্ট সুচল হৈ গ'ল এতিয়া সৰুতে শুনিছিলোঁ যে শুৱনি আমাৰ গাঁওখনতি শুৱনি গছেৰে ভৰা এয়া সেইবিলাকেই কোৱা হয় চাব পাৰে ধান লাহেকৈ ওলাইছে যথেষ্ট ধুনীয়া হৈছে এইফালেও ধান ওলাইছে শিপাৰ পথাৰ বুলি কোৱা হয় গাড়ীখন ইয়াতে পাৰ্ক কৰিছোঁ আৰু যথেষ্ট ধুনীয়া আগত এইবিলাকত যেতিয়া বানপানী হয় বানপানী সৰু হৈ থকা অৱস্থাত এইবিলাকত খেলিছিলোঁ মেলিছিলোঁ গৈছোঁ যথেষ্ট ভাল হয় আৰু এইবিলাক চাব পাৰে একচুৱেলি গাঁওখন এইটো চাইডে পৰে আৰু দিচাং নদীখন অলপ দূৰত আগ আছে আৰু এইফালে গৈ আমি দিচাং নদীখনো আমি ক্ৰছ কৰিম অলমষ্ট চ' বাকীয়ে আৰু বেলেগ একো নাই যথেষ্ট ভাল আৰু গ্ৰীণ ইলুক এটা আছে যথেষ্ট বহুত দিনৰ মূৰত আজি আহিলোঁ ভাল লাগিলে এইটো চাইডলৈ আমি বৰ্তমান এতিয়া আছোঁ এখনক কোৱা হয় আপোনাৰ চেপন বাগানেই পৰে চেপনৰ বাগানখন আধা ডবা বাগানো পৰে চাগে আৰু এইডোখৰ যথেষ্ট ধুনীয়া হয় ইভিনিং টাইমত যদি আপুনি এইটো ছাইডত আহে নাই যেতিয়া আপোনাৰ বেলিটো লখিয়ায় আৰু এই ৰাস্তাটো মানে যেতিয়া ফুল ফলবিলাক ফুলি উঠে বাৰিষা আৰু বহুত যথেষ্ট ধুনীয়া হয় এই পাথটো আৰু ই কানেক্ট কৰে আপোনাৰ চেপনত যথেষ্ট ধুনীয়া হয় আৰু আপুনি চাব পাৰে যথেষ্ট ধুনীয়া চবফালে বাগান ইফালেও বাগান ইফালেও বাগান চাগে কিছুমান বাগান আছে যিবিলাক ব্ৰিটিছৰ দিনতে খোলা আৰু যিহেতু আমাৰ চৰাইদেউ শিৱসাগৰ ডিব্ৰুগড়খনক দ্য ষ্টেট অফ ইণ্ডিয়া বুলিও কোৱা হয় যিহেতু আমি মানে চাহ বাগানৰ ক্ষেত্ৰত এইবিলাক ঠাইতে আমাৰ প্ৰথমখন বাগান হৈছিলে মণিৰাম দেৱান আমাৰ চৰাইদেউ জিলাৰে হয় তেওঁ প্ৰথমজন আছিলে যিজনে নেকি প্ৰথম আমাৰ চাহ খেতিয়ক হিচাপে তেওঁ চাহ খেতি আৰম্ভ কৰিছিলে অসমত সেই তেনেকুৱাই মানে এইবিলাক কথা আৰু যথেষ্ট ভাল এতিয়াও মানুহবিলাক কামত লাগি আছে ইয়াত যথেষ্ট আৰু পূজাৰ বতৰ যিহেতু ৰাইজসকল অলপ ওলাই আহিছে চবেই অকণমান মানে কি ক'ব আৰু কৰোণাৰ মাজতে অকণমান সময় উলিয়াই চবেই অলপ ওলাই আহিছে ময়ো অকণ ওলাই আহিছোঁ মই জাষ্ট এটা চিম্পল কিছু কিলোমিটাৰ কভাৰ কৰিম আৰু তাৰ ভিতৰতে আপোনালোকক দেখাবলৈ আজি বিশেষ দেখাবলগীয়া একো নাই আপোনালোকে চাওক এই ৰাস্তাটোৱেদি যদি আপোনালোকে কেতিয়াবা আহে আহিব যথেষ্ট ভাল হয় আৰু আজি অকণমান যিহেতু বিজি দেওবাৰো পৰিছে আৰু ৰাইজসকল যথেষ্ট ওলাই আহিছে তো ভালেই যথেষ্ট আৰু নিজৰ ঠাইবিলাক ফুৰাৰ যিটো আমেজ বহুত দিনৰ মূৰত সেইটো আৰু নিজৰ অন্তৰখনে বুজিব পাৰি মোৰ এটা কমন ডাইলগ তো বৰ্তমান আমি গৈ আছোঁ অলপ যদি যাওঁ গৈ আমি চেপন পামগৈ ঠিক আছে চ' বন্ধুসকল অকণমান এইফালে ড্ৰাইভাৰজন এটা লৈ লৈছোঁ মাজতে অকণমান মানে কিবাকিবি হৈ গ'ল আপোনালোকক নেদেখুৱালোঁ আৰু কাৰণ ড্ৰাইভিং কৰি থকা সময়ত ইমান ব্লগিং কৰাটো পচিবল নহয় তো মই বৰ্তমান এতিয়া গৈ আছোঁ এইটো ছাইড বগীবিল ৱে টু দ্য বগীবিল ব্ৰিজ আৰু যাম আৰু অলপ দূৰ গৈ কভাৰ কৰিম কিমান কি হয় আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম চ' বন্ধুসকল ডাৱৰখিনি চাওক ইমানেই ধুনীয়া ডাৱৰখিনি আৰু আপোনালোকক কি ক'ম জাষ্ট এই তেৰিকা ড্ৰাইভাৰজন এটা আহি গ'ল গৰু এটা পাৰ হৈ দিলে একো নাই আৰু এতিয়া আমি গৈ আছোঁ বগীবিল ব্ৰিজৰ ফালে বগীবিল পাৰ হ'ম যথেষ্ট ধুনীয়া আৰু কি ক'ম আপোনালোকক সময় পালে আপোনালোকো আহক এইবিলাক জেগা অলপ ফুৰক আমাৰ নিজৰে ঠাই এইবিলাক আৰু যথেষ্ট ধুনীয়া হয় আৰু আজি এই ডাৱৰখিনি মানে ইমান ধুনীয়া হৈছে মই আপোনালোকক কি বুলি ক'ম আৰু বৰ্তমান আমি গৈ আছোঁ এতিয়া চ' বন্ধুসকল অৱশেষত আহি পাইছেহি বগীবিল ব্ৰিজ অলপ আগতে আছে ইয়াৰ পৰা মেইন ব্ৰিজখন ষ্টাৰ্ট হয় আৰু যিহেতু মানুহৰ এতিয়া ভিৰবিলাক হৈছে কাৰণ পূজাৰ বতৰ আহিছে অলপ ঘূৰি পকিছে মেলিছে ধুনীয়াকৈ আজি আহিলোঁ অকণমান অকলে ওলাই ভালেই লাগিল আৰু
ব্রিজখন ক্রস করব লম সো গাইস এই ডখৰ পৰা আপোনাৰ বগীবিল ষ্টাৰ্ট হয় বগীবিল ব্রিজখন আপোনালোকে চাব পাৰে আৰু আজি ওয়েদাৰটো ইমানই ধুনিয়া হৈ আছে সব ফালে ডাৱৰ মই আপোনালোকক কি বুলি কম ডাইভারজনটো আমি পাৰ হৈ আহিলোঁ অলপ দূৰ গৈ মই আপোনালোকক ভাল কৈ দেখাম আৰু লাষ্ট মই মাহাতৰ লগত এবাৰ আহিছিলোঁ ইয়ালে যথেষ্ট ধুনিয়া হৈ আছে আপোনালোকক কি বুলি কম আৰু আহিব টাইম পালে মহাবাহু ব্ৰহ্মপুত্ৰ অলপ ৰ'দ দিছে পূজাৰ বতৰ কিনো কৰিব অকণমান সময় পাইছিলোঁ এইফালে ওলাই আহিলোঁ আজি ভালেই লাগিছে বালি ওলাইছে আপুনি চাব পাৰে এইফালে বালি ওলাইছে আৰু এই ছাইডত দুই এটা আইলেণ্ড ক্ৰিয়েট হৈছে যথেষ্ট ভাল আৰু এইফালে মানুহবিলাক আহি আছে গাড়ী আৰু সেইটো ছাইডেও বালিবিলাক ওলাইছে আৰু যথেষ্ট ধুনীয়া বতৰ মই ৰ'ব ৰাস্তাটো ক্ৰছ কৰি আপোনালোকক দেখুৱাইছোঁ যথেষ্ট মানুহৰ ভিৰ আজি আৰু আগতে মানে একচুৱেলি হৈছিলে কি নিদিছিলে মাজতে অলপ বন্ধ কৰি দিছিলে তেওঁলোকে কিন্তু হ'লেও আপুনি চাব পাৰে গাড়ী ৰখোৱাটো অলমষ্ট কেইবাটাও আইলেণ্ড ক্ৰিয়েট হৈছে এইফালে এটা এইবোৰ আইলেণ্ড ক্ৰিয়েট হৈছে বালিবিলাক আৰু মানে প্ৰকৃতিৰ সৌন্দৰ্যটো কি ক'ম আৰু সেইটো পাৰ্টটো হ'ল টুটিলে আমাৰ অৰুণাচল প্ৰদেশ ধেমাজি আমি এইটো ছাইডে যাওঁ আগতে কেইবাবাৰো ব্লগ বনাইছোঁ বাট যথেষ্ট ভাল লাগিছে আজি চ' অকণমান আগবাঢ়ি আহিলোঁ অলমষ্ট আইলেণ্ডবিলাক ক্ৰিয়েট হৈছে চাব পাৰে ভালেমান আইলেণ্ড ক্ৰিয়েট হৈছে এইটো ছাইডে এইটো ছাইডে এইটো ছাইডে আৰু ভাল লাগিছিলে আজি বহুত দিনৰ মূৰত আহিলোঁ আৰু এইফালেও যাওঁ অকণমান মই একচুৱেলি ধেমাজি মানে অকণমান দূৰ যাম আৰু এইফালে অলপ অলমষ্ট অলপ আগবাঢ়ি যাম আৰু এইফালে চাওক মানে বালিবিলাক এতিয়া যথেষ্ট ওলাইছে এইটো ছাইডে ওলাইছে সেইটো ছাইডে ওলাইছে যথেষ্ট ধুনীয়া লাগিছে আৰু প্ৰাকৃতিক সৌন্দৰ্যটো আৰু কি বুলি ক'ম আৰু আপোনালোকক এইবিলাক কোৱাৰ মানে নিজে ফিল কৰিলে গম পোৱা যায় আৰু যথেষ্ট ভাল লাগিছে আজি পূজাৰ বতৰ মানুহবিলাক আহিছে আৰু বেছি দেৰি নকৰোঁ ইয়াত অলমষ্ট 20 মিনিটমান সময় কটালোঁ এতিয়া ইয়াৰ পৰা যাম তাৰপিছত দেখা যাব কি তাত যে দেখিছে আপোনাৰ এই পষ্টটো সেই তাত আপোনাৰ ব্ৰিজখন শেষ হৈছে তো ব্ৰিজখন শেষ হোৱাৰ পিছত দিছ ইজ দ্য ৱে টু ডাইৰেক্ট ধেমাজি এণ্ড দেন আমি এইফালে যাব পাৰোঁ অৰুণাচল প্ৰদেশ তো অলমষ্ট সেইডোখৰ পৰা এইডোখৰলৈকে আপোনাৰ মোটামুটি ভালেমান কিলোমিটাৰমানেই হয় আৰু ধেমাজিলৈকে অলমষ্ট 30-40 কিলোমিটাৰমান হ'ব চাগে আৰু বেছি দূৰলৈ আজি নাযাওঁগৈ আজি অকণমান পূজাৰ বতৰ বুলি এনেই অকণমান ওলাই আহিছিলোঁ যথেষ্ট ভাল লাগিলে আৰু এই এৰিয়াটো মোৰ যথেষ্ট বেছিয়ে ভাল পাওঁ আৰু সেইটো কাৰণে অলপ ভাল লাগিল আৰু আপোনালোকৰ সৈতে বেলেগ একো নাই পূজা বুলি সৰু এটা লিটল ভাইবছ মোৰ ফালৰ পৰা এটা শ্বেয়াৰ কৰিলোঁ আৰু বেলেগ তেনেকুৱা একো নাই আমাৰ নিজৰে জেগা তো এইবিলাক চাই যদি ভাল পায় তেতিয়াহ'লে কি কৰিব লাগে আপোনালোকে তো ইয়াতে সামৰণি মাৰিছোঁ আৰু আপোনালোকেও ভালকৈ থাকক যিহেতু কৰোণা এতিয়ালৈকে যোৱা নাই তাৰ মাজতে আপোনালোকে যিমান যি পাৰে নিজৰ সময় দিয়ক নিজৰ ফেমিলি সময় দিয়ক সেই ঠিক তেনেদৰে আপোনালোকে কামবিলাক আৰম্ভ কৰক আৰু আগৰ দিনবিলাক অলপ অলপ অলমষ্ট লাহে লাহে ঘূৰি আহিছে তাৰ মাজতে যিমান যি পাৰে চেষ্টা কৰিব আৰু মই আজিলৈ ইয়াতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্টৰ শ্বেয়াৰ কৰিবলৈ পাৰিল তেতিয়াহ'লে আজিলৈ সামৰিছোঁ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ